ৰাজনীতিৰেহে সাহিত্য সভাৰ চলি থাকিব পাৰিছে এনেকে আহিল এই পাঁচজনীয়া পেনেল এখন মই নাজানো প্ৰকৃত সাহিত্যিক বিচাৰি তেওঁক সভাপতি পাতক এইটোৱে মোৰ আহ্বান সাহিত্য সভাৰ সভাপতি হ'ব খোজো প্ৰতিদ্বন্দ্বিতা কৰি জাতীয় অনুষ্ঠানটোৰ সভাপতি হ'ব মই নোখোজো সাহিত্য সভাত সাহিত্যত বাহিৰে বাকী সকলো হয় নীতি কৰিলেহে অসম সাহিত্য সভ এইটোৱে যে এইটো মই কেতিয়াও সহ্য নকৰোঁ এটা তুমুল সংস্কাৰ এটা হ'ব হ'ব লাগিব তেতিয়া ই জীয়াই থাকিব আৰু তুমুল সংস্কাৰ যদি নহয় ই নাইকিয়া হৈ যাবলৈ বাধ্য হ' তাৰ অসম সাহিত্য সভা দুহেজাৰ পঁচিছ সাতাইছ বৰ্ষৰ কাৰ্যকালৰ বাবে সভাপতি পদৰ বাবে যি নিৰ্বাচনৰ প্ৰাৰ্থীৰ পেনেল তৈয়াৰ কৰিছিল অসম সাহিত্য সভাৰ নিৰ্বাচনী সমিতিৰ উচ্চস্তৰীয় সমিতিখনে আৰু সেই সমিতিখনৰ তালিকাক লৈ এতিয়াও বিসংগতি আঁতৰা নাই কিয়নো তিনিগৰাকী বিশিষ্ট সাহিত্যিকে ইতিমধ্যে তেওঁলোকৰ পেনেলৰ পৰা নিজৰ নাম প্ৰত্যাহাৰ কৰিছে আৰু শেহতীয়াকৈয়ে পেলেৰ পৰা নিজৰ নাম প্ৰত্যাহাৰ কৰিছিল বিশিষ্ট সাহিত্যিক ডক্টৰ গোবিন্দ প্ৰসাদ শৰ্মা বিশেষ শৰ্মা ছাৰ যিটো আমাৰ মাজত উপস্থিত আছে ছাৰ কিহৰ কাৰণে আপুনি পেনেলৰ পৰা নিজৰ নাম প্ৰত্যাহাৰ কৰিব লগা হ'ল তাৰমানে মই পেনেলত সোমাব খোজাই নাছিলোঁ সাহিত্য সভাৰ সভাপতি হ'ব খোজোঁ এইটো স্পষ্ট কিন্তু তাৰ কাৰণে পেনেলত সোমাই যোৱা মানে মই প্ৰতিদ্বন্দ্বিতা কৰিব লাগিব সেইকাৰণেহে পেনেলখন কিন্তু মই প্ৰতিদ্বন্দ্বিতা কৰাৰ বিৰোধী প্ৰতিদ্বন্দ্বিতা কৰি জাতীয় অনুষ্ঠানটোৰ সভাপতি হ'ব মই নোখোজোঁ মই সাহিত্য সভাৰ প্ৰেছি নাই মোৰ সন্মতি আছে নে নাই সুধিছিল আৰু মোৰ সন্মতি আছে বুলি কৈছিলো কিন্তু পেনেলত সোমাই প্ৰতিদ্বন্দ্বিতা কৰিম যেতিয়া এইটো দেখিলো তেতিয়া মই ক'লো যে মই তাত নাই অসম সাহিত্য সভাৰ দৰে সৰ্ববৃহৎ জাতীয় অনুষ্ঠানটোত এইদৰে সভাপতি পদক লৈ যিটো যিটো সংস্কৃতি চলি আহিছে নিৰ্বাচনৰ সংস্কৃতি সেই সংস্কৃতিটোক ইতিমধ্যে আঁতৰাবৰ হ'ল আৰু এই মুহূৰ্তত আপোনালোকে যিটো উদাহৰণ দাঙি ধৰিলে এইবাৰ এই উদাহৰণটোৱে অসম সাহিত্য সভাৰ বৰ্তমান নেতৃত্বখনে আচলতে পূৰ্বলৈ তেওঁলোকে এটা অভিজ্ঞতা সঞ্চয় কৰাটো খুব বাঞ্চনীয় নহয় জানো হয় সেইটো ঠিকেই সাহিত্য সভাই এইটো দেখা পালে ভাল হয় এইটো দেখা পাবলৈ এতিয়া কোনোবাই চাই আছেনে নাই ইমান ডাঙৰ অনুষ্ঠান হৈ গৈছে এইটো যে এতিয়া ইয়াত মই এসময়ত কৈছোঁ অলপ হাস্যৰসিকভাৱে কৈছোঁ যে সাহিত্য অভাৱ সাহিত্যত বাহিৰে বাকী সকলো হয় এই এইবোৰ এনেকুৱাহে কথা হৈছে যিবোৰ কথাত লাগিব লাগিছিল তাততো লগা নাই মই প্ৰেছিডেণ্ট হ'ম বুলি ক'লোঁ কথাটো হেৰি মানে খাটাং কথা কিন্তু তাতে আকৌ এইবিলাক আহি গ'ল এখন পেনেল কৰি দিলে

পৰাজয় স্বীকাৰ কৰিবলগীয়া হৈছে বৰ লাজৰ কথা আমাৰ কাৰণে কি যোৱাবাৰ বিশিষ্ট সাহিত্যিকেদ্বন্দ্বিতা তেওঁ পৰাজয় বৰণ কৰিবলগীয়া হৈছে তেনেকুৱা পৰাজয় বৰণ নকৰাই ভাল গতিকে নোযোৱাই ভাল কথাটো এইটোৱে বাৰে বাৰে এই বিতৰ্কৰ আওতাত অসম সাহিত্য সভাখন সোমাই পৰে বুলি ভাবে নহলে বৰ্তমান যিখন আমি সাহিত্য সভা দেখিছো তাত বাৰে বাৰে এইটো হলেহে সাহিত্য সভাখন জীয়াই থাকিব পাৰেহে অসম সাহিত্য সভা বিতৰ্ক ভাল কথা নহয় গণ্ডগোল হব লাগে বিতৰ্ক বুলি নকব গণ্ডগোল চলিব লাগে ইয়াৰ পাছত আপোনাক যোগাযোগ কৰিছেনে আপুনি যিটো সামাজিক মাধ্যম যোগে যিটো স্পষ্টীকৰণ দিছে নেতৃত্বই আগতেও কৰা নাই পিছতো কৰা নাই ভগৱতী প্ৰসাদ বৰুৱা ভৱন সম্পূৰ্ণ নিমাত এই বিষয়ত কি বিচাৰে তেওঁলোকে কি ভাবে আপুনি মইতো নাজানো তেওঁলোকে কি বিচাৰে মই একেবাৰে নাজানো তেওঁলোকে কি বিচাৰে এই লবিকেন্দ্ৰিক ৰাজনীতিত অসম সাহিত্য সভাৰ যি পূৰ্বৰ মৰ্যাদা গৰিমা সেয়া বিধ্বস্ত হৈ যাব নেকি নাইকিয়া হৈ যাব নেকি নাইকিয়া এটা তুমুল সংস্কাৰ এটা হ'ব হ'ব লাগিব তেতিয়া ই জীয়াই থাকিব আৰু তুমুল সংস্কাৰ যদি নহয় ই নাইকিয়া হৈ যাবলৈ বাধ্য হ' তাৰ এই তুমুল সংস্কাৰ হবলৈ হলে আপোনালোকৰ দৰে সাহিত্যিকে অসম সাহিত্য সভাৰ বৰ্ষৰ শুৱনি কৰিব লাগিব কিন্তু সেইটোতো সম্ভৱ জানো হয় সেইটো সেইটো হয় কিন্তু আমাক এই ধৰণেতো বাহিৰ কৰি দি থাকে নহলে ৰাজনীতি নচলিব ৰাজনীতি চলাব লাগিব মানে অসম সাহিত্য সভাত এতিয়া লবিকেন্দ্ৰিক ৰাজনীতিত সু সাহিত্যকৰ অভাৱ ঘটিছে পাত পৰিভৰ নঘটে সু সাহিত্যকৰ সেইটো হয় আপুনি কোৱা কথাটো হয় লবিকেন্দ্ৰিক ৰাজনীতি চলি আছে আৰু সেই লুবিকেন্দ্ৰিক ৰাজনীতিৰেহে সাহিত্য এভাৰ চলি থাকিব পাৰিছে কি দেখিছে অসম সাহিত্যৰ ভৱিষ্যত আপুনি কি দেখিছে আজিৰ দিনটোত সাহিত্যবাৰ ভৱিষ্যত মই একো ভাল দেখা নাই কিবা ভৱিষ্যত ইয়াৰ পৰা আছে বুলিও মোৰ এতিয়া বিশ্বাস নহয় যিবোৰ দেখি আছো তাৰ পৰা বিশ্বাস নহয় যে সাহিত্যবাৰ এনেকুৱা ভৱিষ্যত এটা ভাল কিবা ভৱিষ্যত এটা আছে ভৱিষ্যত কি থাকিব সাহিত্য কৰাটোয়ে যদি উদ্দেশ্য নহয় তেন্তে ইয়াৰ ভৱিষ্যতে বা কিয় লাগে যে সাহিত্য কৰিবলৈ হলে এতিয়া অসম সাহিত্য সভাৰ প্ৰয়োজনীয়তা নাইকিয়া হৈ আহিছে সভাৰ প্ৰয়োজনীয়তা নাইকিয়া হৈ আহিছে অ সেইটো হয় কাৰণ ক'ত ইংলিছ লিটাৰেচাৰৰ কাৰণে কিবা এনেকুৱা অনুষ্ঠান আছে নেকি ইংলিছ লিটাৰেচাৰ সুন্দৰকে চলি আছে গোটেই বিশ্বতহে তেওঁলোকৰ কত কি সাহিত্য সভা আছে গতিকে সাহিত্য সভা এখন কিয় লাগে সেই প্ৰশ্নটোও আছে মানে মূৰে মূৰে অসম সাহিত্য সভাৰ যি ৰাজনৈতিক মেৰপেছ সেই ৰাজনৈতিক মেৰপেছলৈ আনি আনি এগৰাকীকৈ সু সাহিত্যিকক অপমান কৰা হয় এইটো আপুনি মানি লয়নে বাৰু আহ অপমান সদায় কৰাটো নহ'বও পাৰে অপমান কৰা হয়েই বুলি একো কথা নাই উপযুক্ত মানুহ বাচি উলিয়াওক উপযুক্ত মানুহে ভোটত বদ্ধই জিতিব নিজি টিলে অৱশ্যে তেওঁ লাজ পাব কিন্তু তেওঁ খেলিবলৈ আহিছিল কেলে এতিয়া মই যদি নিৰ্বাচন খেলিবলৈ সাহিত্য হোৱাৰ সোমোৱা মই লাজ পোৱা উচিত নহয় মোৰ লাজেই নাই তাৰমানে জনাইছো নমস্কাৰ প্ৰিয়দৰ্শক এই আছিলে বিশিষ্ট সাহিত্যিক ডঃ গোবিন্দ প্ৰসাদ শৰ্মা ইতিমধ্যে অসম সাহিত্য সভাৰ সভাপতি এখন বিতৰ্কক লৈ সমগ্ৰ ৰাজ্যত তুলপাৰ হৈ আহিছে আৰু বিশেষকৈ অসম সাহিত্য সভাৰ বিতৰ চৰাত এই অন্তৰ কণ্ডল বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু শেহতীয়াকৈ সেই অন্তৰ কণ্ডল মষিমূৰ কৰিবৰ কাৰণে যি পাঁচজনীয়া পেনেল প্ৰস্তুত কৰিছিল অসম সাহিত্য সভাৰ উচ্চস্তৰ সমিতিখনে ইতিমধ্যে সেই সমিতিখনৰ তিনিগৰাকী বিশিষ্ট সাহিত্যিকে নিজৰ নাম পেনেলৰ পৰা প্ৰত্যাহাৰ কৰিছিল বাকী থাকিল দুগৰাকী গতিকে এই দুগৰাকীৰ মাজত তীৱ প্ৰতিদ্বন্দ্বিতা হ'বনে এগৰাকী সাহিত্যিককে মনোনীত কৰি অসম সাহিত্য সভাৰ বৰ্ষৰ আসন সলনি কৰিবলৈ দুহেজাৰ পঁচিছ সাতাইছ বৰ্ষক দুহেজাৰ পঁচিছ সাতাইছ বৰ্ষ